মোৰ জীৱনৰ উন্নতিৰ হকে মোৰ এই পবিত্ৰ মালাধাৰী মই তোমাৰ ডিঙিত পিন্ধাই দিলোঁ। তুমি দীৰ্ঘজীৱী হোৱা। পিন্ধাই দিওঁ। কৃষ্ণ প্ৰতিব্ৰতা হোৱা, তেজস্বিনী হৈ সুযোগ্য সন্তানৰ মাতৃ হোৱা, সুন্দৰী শিপিনীসকলে সূতা কাটি তোমালৈ এই কাপোৰ বৈছে আৰু তোমাক পিন্ধিবলৈ দিছে। সেইসকলৰ আদৰ্শৰে এনেদৰে সূতা কাটি কাপোৰ বৈ তুমি নিজেও পিন্ধিবা আৰু আনকো পিন্ধাবা। ভগৱানে আমাৰ দুয়োৰো হৃদয় একে কৰক। আমাৰ শুভ মিলন মংগলময় হওক। সুন্দৰ বহক, দুয়ো বহক নিজৰ নিজৰ ঠাইত।